আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল টেক উইথ গুঞ্জনলৈ। তো আপোনালোকৰ বাবে আজি মই আনবক্সিং ভিডিঅ' এটা লৈ আহিছো OPPO F19 Pro Plus। এই ফোনটোৰ আনবক্সিং ভিডিঅ' এক্সক্লুসিভ ভিডিঅ' মানে আজি হল 17 তাৰিখ আৰু আজিৰ পৰা অনলাইন আৰু অফলাইন ফ্লেশ সেল আৰম্ভ হৈ গৈছে। এই ফোনটোৰ OPPO F19 Pro Plus 5G ফোন হয়। ফোনটো কেনেকুৱা হয় আপোনালোকে যদি কিনিম বুলি ভাবি আছে তেনেহলে এই ভিডিঅ'টো আগে চাই লওক। চাই লোৱাৰ পিছত আপোনালোকৰ কিনিব লাগে নে নালাগে সকলোবোৰ পুৰা কনফাৰ্ম হৈ যাব। তো লাষ্টলৈকে ভিডিঅ'টো চাই থাকক। আনবক্সিঙৰ লগতে পুৰা ৰিভিউ দি আছো, কিমান দাম কি হয় সকলোবোৰ কম। আৰু ভিডিঅ'টো লাষ্টত একদম পুৰা মজা সাৰপ্ৰাইজ এটা আছে, মানে গিভএৱে কন্টেস্ট এটা আছে। প্ৰডাক্টটো লাষ্টলৈকে দেখাই দিম মই, ভিডিঅ'টো লাষ্টলৈকে একদম চাই থাকিব। OPPO F19 Pro Plus। তো এইটোৱে হ'ল F19 Pro Plus 5G ফোন হয়। বক্সটোত চাৰিওফালে ক'ত কি লিখা আছে মই দেখাই দি আছো। ইয়াতে চাওক কেইটামান ফিচাৰ্ছ ইয়াতে হাইলাইট কৰি দিয়া আছে, পিছফালে দিয়া আছে OPPO Smart 5G AI হাইলাইট পোৰ্ট্ৰেইট ভিডিঅ' 50 watt ফ্লেছ চাৰ্জ চিষ্টেম পাৰফৰ্মেঞ্চ অপটিমাইজাৰ। তাৰ লগতে এইটো ভেৰিয়েণ্ট হ'ল 8GB আৰু 120GB আৰু কালাৰটো হ'ল স্পেচ চিলভাৰ। বাকীবিলাক IMEI লিখা আছে। ইফালে OPPO ICC OPPO F19 Pro Plus ইফালে নাই, তলফালে নাই। ইফালে আছে ৰেম ৰম ভেৰিয়েণ্ট, কালাৰ আৰু কেমেৰাৰ কথা লিখা আছে। কেমেৰা 48 8+2+2 আৰু ফ্ৰণ্টটো হ'ল 16 মেগাপিক্সেল। প্ৰাইচটো লিখা আছে, মানে MRP লিখা আছে 29,990 লিখা আছে, কিন্তু অৰিজিনেল প্ৰাইচ কিমান হয় মানে আপোনালোকে মাৰ্কেটত কিমান প্ৰাইচত কিনিবলৈ পাব সকলোবোৰ এই ভিডিঅ'টোৰ শেষত মই কৈ দিম। তো ভিডিঅ'টো চাই থাকক লাষ্টলৈকে। এইটোৱে হ'ল F19 Pro Plus। এতিয়া মই আনবক্সিং কৰিবলৈ গৈ আছোঁ। চাওক ডাইৰেক্ট ফোনটো ওলালোঁ। এতিয়া ইয়াতে কি কি আছে মই দেখাই দি আছোঁ। প্ৰথমতে এটা বক্স থাকিব। বক্সটোৰ ভিতৰত আছে কি আছে চাই লওঁ। এইটো চিলিকন কেছ। এইবিলাক মানে ইউজাৰ মেনুৱেলবিলাক আছে, এইবিলাক কাম নাই। আৰু বক্সৰ ভিতৰত বেলেগ একো নাই। এইটো হ'ল মেইন ফোন। মেইন ফোনটো অলপমান মই ছাইডত থৈ দিওঁ ফালে, অলপ পিছত দেখাই আছোঁ। তাৰপিছত ভিতৰত কি আছে চাই লওঁ। এইটো হ'ল এডাপ্টাৰ। তাৰ লগতে আছে এইটো ইয়াৰফোন এডাল আছে আৰু USB to Type-C কেবল। এইখিনিয়ে আছে, বেলেগ একো নাই। এতিয়া আহোঁ মেইন ফোনটোলৈকে আহোঁ। মেইন ফোনটোত ইয়াতেও কেইটামান ফিচাৰ্ছ ইয়াতে হাইলাইট কৰি দিয়া আছে। OPPO Smart 5G AI পোৰ্ট্ৰেইট ভিডিঅ' 50 watt ফ্লেছ চাৰ্জ। মোটামুটি এইকেইটা ফিচাৰ্ছ বক্সত লিখা থকা ফিচাৰ্ছকেইটা ইয়াতেও লিখা আছে। মেইন ফোন F19 Pro Plus। চ' তলফালে আছে এইটো 3.5mm জেক, প্ৰাইমেৰী মাইক্ৰফোন, Type-C পৰ্ট আৰু স্পীকাৰ গ্ৰিল। ছাইডত আছে ভলিউম আপ ডাউন বাটন, চিম ট্ৰে। ওপৰত আছে ছেকেণ্ডাৰী মাইক্ৰফোন আৰু এইটো চাইডে আছে লক আনলক বাটন। ফ্ৰণ্টত আছে ফ্ৰণ্ট কেমেৰা। বৰ্তমান মই ফোনটো বুট আপ কৰিব গৈ আছোঁ। অন হৈ গ'ল। OPPO পাৱাৰ্ড বাই এণ্ড্ৰইড। তো এইটো হ'ল F19 Pro Plus। OPPOৰ ফালৰ পৰা আজি লঞ্চ কৰিছে জাষ্ট। F19 Pro Plus 5G ফোন হয়। আপোনালোকক দেখাই দি আছোঁ। কালাৰটো হ'লে মই যোনটো আনবক্সিং কৰিছোঁ সেই ফোনটোৰ কালাৰ হ'ল চিলভাৰ। আপোনালোকক মই বৰ্তমান কেমেৰা দেখাই দি আছোঁ। ৰ'ব কেমেৰাটো কেনেকুৱা কি হয় চাওক। এইটো হ'ল কেমেৰা। তাৰ লগতে মই আপোনালোকক মানে ছেটিংছটো দেখাই দিম ভালকৈ। আৰু কেমেৰাৰ লগত কেমেৰা চেম্পলো দেখাম, কেনেকুৱা ফটো হয় দিনত বা ৰাতি, কেনেকুৱা কি ফটো হয় সকলোবোৰ দেখাম। তো চাই থাকিব। তাৰপিছত মই আহিলোঁ এতিয়া ছেটিংছত। আৰু ছেটিংছত আপোনালোকক এবাউট ফোনটো দেখাই দিওঁ। এবাউট ফোনত কি আছে দেখাই দি আছোঁ। ইয়াতে চাওক কালাৰ OS ভাৰ্চন 11.1, OPPO F19 Pro Plus, এণ্ড্ৰইড ভাৰ্চন 11, Dimensity 800U প্ৰচেছৰ আছে। তাৰ লগতে অক্টাক'ৰ হয়, 8GB ৰেম, 120GB ইণ্টাৰনেল মেমৰি। এইখিনি আছে এবাউট ফোনত। তো আপোনালোকক দেখালোঁ এই ফোনটোৰ আনবক্সিং কৰি দেখালোঁ কেনেকুৱা কি ফিচাৰ্ছ আছে। এতিয়া আপোনালোকে মানে এই ফোনটোৰে ক্লিক কৰা কেইটামান ফটো চাই লওক। ফটো কেনেকুৱা হয় ৰাতি বা দিনত, ফটো কেনেকুৱা হয় চাই লওক। কেইটামান ফটো আপোনালোকক মই দেখাই দি আছোঁ।
আপোনালোকে এই ফোনটোৰে ক্লিক কৰা কেইটামান ফটো চেম্পল চালে দিনত বা ৰাতি উঠোৱা কেইটামান চেম্পল চালে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টোৰ আৰম্ভণিতে মই কৈছিলোঁ এটা ছাৰপ্ৰাইজ থকা বুলি কিন্তু ছাৰপ্ৰাইজটো কি হয় আপোনালোকে সকলোৱে গমেই পাই যে মোৰ যোনবিলাক আনবক্সিং ভিডিঅ' থাকে সেইবোৰ ভিডিঅ'ৰ লগতে এটা গিফ্ট এৱে দিব মই ট্ৰাই কৰি থাকোঁ প্ৰত্যেকটা ভিডিঅ'ত মানে যেনে লাষ্ট ভিডিঅ'টোত মোৰ যোনটো চেমচাঙৰ A32 আনবক্সিং কৰিছিলোঁ সেই ভিডিঅ'টোৰ লগত এই ইয়াৰফোনডাল গিফ্ট এৱে দিছিলোঁ আৰু এইবাৰ এইটো ভিডিঅ'ত গিভএৱে ৰাখিছোঁ মই MI 10,000 mAh পাৱাৰ বেংক পুৰা চিল পেক হয় যদি এইটো আপোনালোকে পাব বিচাৰে তেনেহ'লে সকলোৱে গমেই পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট এই চাৰিটা কৰিব লাগিব এই চাৰিটা কৰিলে আপোনালোকে এলিজিবল হ'ব এই পাৱাৰ বেংকটো পাবৰ বাবে এতিয়া নেক্সট ভিডিঅ' যোনবিলাক আপকামিং ভিডিঅ' আহিব নেক্সট ভিডিঅ'টোত মই এইটো গিভএৱে আৰু এইটো গিভএৱে দুটা গিভএৱে ৰিজাল্ট একেলগে দিম বুলি ভাবিছোঁ আৰু এইটো গিভএৱে পাবৰ বাবে চাৰিটা বস্তু মই ক'লোঁ যিহেতু চাৰিটা বস্তু লাইক শ্বেয়াৰ আপোনালোকে শ্বেয়াৰ কৰক ছ'চিয়েল মিডিয়া প্লেটফৰ্মত যি আছে ফেচবুক হোৱাটছএপ সকলোতে শ্বেয়াৰ কৰিব মানে ভিডিঅ'ৰ লিংকটো তাৰ লগতে কমেণ্ট কৰিব লাগিব মানে যা তা কমেণ্ট কৰিলে নহ'ব মই প্ৰত্যেকবাৰে কওঁ মানে আপোনালোকে বেলেগ বেলেগ কমেণ্ট কৰে কিন্তু মই যোনটো কমেণ্ট কৰিব কওঁ সেইটোৱে কমেণ্ট কৰিলে আপোনালোকে এলিজিবল হ'ব এই গিভএৱে কণ্টেষ্টৰ বাবে আৰু এই ভিডিঅ'টোত আপোনালোকে কমেণ্ট কৰিব যে আপোনালোকে বৰ্তমান কোনটো ফোন ইউজ কৰি আছে কি ফোন ইউজ কৰি আছে কি ব্ৰেণ্ড কি মডেল এইটো বস্তু আপোনালোকে কমেণ্ট কৰিব এই ভিডিঅ'টোত তেতিয়া আপোনালোকে এলিজিবল হ'ব এই পাৱাৰ বেংকটো পাবৰ বাবে এতিয়া লাইক শ্বেয়াৰ কমেণ্ট আৰু সেই কৰিব লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো তো ভিডিঅ'টো আজি ইমানেই আছিল নেক্সট ভিডিঅ'ত ইয়াৰফোনটো আৰু পাৱাৰ বেংকটো দুয়োটাই একেলগে গিভএৱে ৰিজাল্ট লৈ আহিম তো এইটো হ'ল OPPO F19 PRO Plus আজি হ'ল 17 তাৰিখ আৰু আজিৰ পৰা আপোনালোকে অনলাইন আৰু অফলাইন সকলোতে পাব এই ফোনটো আৰু আপোনালোকে মাৰ্কেট প্ৰাইচ হ'ল এইটোৰ 8GB আৰু 128GB ভেৰিয়েণ্টৰ 25,990 মানে 26,000 টকা আৰু যদি আপোনালোকে ল'ব বিচাৰে এই ফোনটো তেনেহ'লে ডেছক্ৰিপশ্যনত কণ্টেক্ট ডিটেইলছ সকলোবোৰ আছে আৰু মোৰ নাম ক'লে আৰু হেভি ডিছকাউণ্ট পাই যাব তো আজিলৈকে ইমানেই যদি ইচ্ছা কৰিছে এইটো ল'বৰ বাবে তেনেহ'লে কণ্টেক্ট কৰিব বাই বাই